গাছটি ভিতরে আছে, এই শোন শোন শোন, আজি ৰাতিপুৱা আনুমানিক 8 বজাত লুটিবাৰী দ্বিতীয় খণ্ড ঝুমুৰ আলী, তেওঁ দেউতাৰ নাম হুছেইন আলী, লাইনৰ পৰা লাইন শ্বৰ্ট চাৰ্কিট হৈ জুই লাগে। জুই লগাৰ পিছত আমি গাঁৱৰ ৰাইজে মিলি বহুত চেষ্টা কৰিছোঁ, চেষ্টা কৰাৰ পিছত জুই নুমাব নোৱাৰাৰ পিছত আমি অগ্নি নিৰ্বাপক বাহিনীক ফোন কৰিলোঁ। ফোন কৰাৰ পিছত অগ্নি নিৰ্বাপক বাহিনীয়ে মানে খুব খৰখেদাকৈ আহিছে, খৰখেদাকৈ আহি এনে জুই নুমাবলৈ সক্ষম হৈছে। আৰু তেওঁৰ ঘৰত থকাৰ কাৰণে একমাত্ৰ এটাই ঘৰ আছিল, খুব দুখীয়া ল'ৰাৰ দিন হাজিৰা কৰি খায়। আৰু তেওঁৰ এজন ল'ৰা আছে, ল'ৰাজনে এইবাৰ ক্লাছ 9 পঢ়িছে। তেওঁৰ দোকান ঘৰ আছিল নেকি? দোকান নাছিল, সেনে দোকান নাছিল, তাই সৰু ল'ৰা হিচাপত তাৰমানে এটা দুটা চকলেট হয়তো বিক্ৰী কৰে, কিন্তু দোকান নাছিল। তেওঁ আনুমানিক 1.5-2 লাখ টকা মানে ক্ষয়ক্ষতি হৈছে। কেছ আছিল আপোনাৰ 50,000, আৰু কাগজ পাতি কিছুমান ডকুমেণ্টছ আছিল, ডকুমেণ্টছখিনি লৈছে, মাটিৰ কাগজ আছে সেইখিনি কৈছে, বেংকৰ পাছবুক আছিল, আৰু ল'ৰাজনৰ তাৰমানে ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, সেইটো মানে সম্পূৰ্ণ জুইত যা গৈছে। ঝুমুৰ আলী দেউতাৰ নাম, হুছেইন আলী, জুই লাগিছে আপোনাৰ লাইনৰ পৰা, লাইন চৰ্কিট হৈছে, শ্বৰ্ট চাৰ্কিট হৈছে। গ্যাস আছে ভিতরে, ও গ্যাস কি ভিতরে আছে, এই শোন শোন শোন, গ্যাস ভিতরে আছে, ও গাড়িটি ভিতরে আছে, এই শোন শোন শোন,